রঙিয়া শহর হঠাৎ এগারী মহিলার সন্ত্রাস। আজি রঙিয়া পাবলিক বাস স্থানত হঠাৎ এগারী মহিলা রুদ্রমূর্তি ধারণ করে পথর কাষত থাকা দোকানবর এফালের ভাঙি চূর্ণ বিচূর্ণ করে ভারত ভুটান আন্তরাষ্ট্রীয় ঘাইপথটির মাজত দোকানের আসবাববর জুই জ্বলাই দিয়ে। মহিলাগে উচ্চ স্তরত কেবল মোক ন্যায় লাগে, মোক ন্যায় দিয়ক বলে কিছুমান বাক্য মুখে উল্লেখ করে। এই কার্যক বাধা দিবলে অহা আরক্ষী বিষয়ার উপরতো আক্রমণ চলায় মহিলাগী। ভারত ভুটান আন্তরাষ্ট্রীয় ঘাইপথর উপর এনেদরে দোকানের আসবাব জ্বলা কার্যের তীব্র বিরোধ করে স্থানীয় রাইজ আর রঙিয়া আরক্ষীয় বাধা দিবলে চেষ্টা করে যদিও বিফল হয়। মহিলাগৰাকীয়ে প্ৰায় 30 মিনিট সময় ধৰি ৰঙিয়াৰ মাজেৰে যোৱা ভাৰত ভূটান আন্তঃৰাষ্ট্ৰীয় ঘাইপথটোৰ ওপৰত এনেদৰে সন্ত্ৰাস চলাই পথটোত অৱৰোধ কৰি ৰাখে। দোকান পোহর কিছুমান বন্ধলি করেছে, ভাঙিছে, রাস্তাত জুই জ্বলাই আছে, দোকান পোহর যদি কাগজ পত্র আছে জুই জ্বলাই আছে, কোত জ্বলাই দিছে? মেইন রোডত জ্বলাই আছে, এটা তো ভারত ভুটান আন্তঃরাষ্ট্রীয়, ভারত ভুটান আন্তঃরাষ্ট্রীয় তাত জ্বলাই আছে। আর কেবাজন বাইক আর এগুলো মারধর করেছে হয় নাকি, আর কিছুমান আপনার এই চারিচকীয় বাহনকও আক্রমণ করেছে। কি কারণত করছে মহিলাজনে সেইটো আমি নাজানিম, কি কারণে করিলে কি কারণে করা চিনি নাপাও দেখাটক। পিছত আরক্ষী আইল নাই? আরক্ষী আইছে, আরক্ষী আহি আরক্ষীকো আক্রমণ করিবলৈ চেষ্টা করেছে হয় নাকি। পিছত মানে পথটো অবরোধ হওয়ার পিছত কেনে ধরনের মুকলি করা হল? খুব ইয়াত সাংঘাতিক একটা জাম হয়ে গেছিল আপনার। কিমান সময়? মোটামুটি ধরক আপনার আধা ঘন্টা 45 মিনিট এনেকুৱা সময় হবো। ইমান সময় কন্ট্রাক্ট চলাইছে, পিছত কি হল মহিলা? পিছত আরক্ষী আহিল, আরক্ষী আহি আরক্ষী আরক্ষীকে খেদি যায়, আরক্ষী পানি ঢালিলে মাথাত, তারপর আরক্ষীকে পানি ছটিয়াব যায়, বুঝাই বড়াই কিছু সময় শান্ত করে লই গেল। মহিলাজনে মুখেরে কিবা উচ্চ বাক্য আস হেরে করেছিল কিবা মুখ ন্যায় লাগে কিবা একাখার কই আছে, বেগ হরাইছে কিবা হরাইছে, মোর বেগ কোনবাই লই গেছে এনেকুয়া ধরনের বাক্য উচ্চারণ করেছে, কিন্তু সিমান দূর কোনো কাষত যাব পড়া নাই, বহুতক তার মাত ধরবেন। আপনি ঘটনাস্থলীত সময় আছে? ঘটনাস্থলীত মই আছো। ঘাইপথটো মুকলি কৰি দিবলৈ সক্ষম হয়। মহিলাগৰাকী ঘৰ ৰঙিয়া চহৰৰ 5 নং ৱাৰ্ডৰ বুলি জানিব পৰা গৈছে। মহিলাগৰাকী কি কাৰণত আৰু কিয় এনেদৰে ৰঙিয়া চহৰত সন্ত্ৰাস চলাই গাড়ী মটৰ অৱৰোধ কৰি
প্ৰতিবাদ সাব্যস্ত কৰিলে এতিয়াও জানিব পৰা হোৱা নাই। ৰঙিয়াৰ পৰা হেমেন কলিতা ৰিপৰ্ট, অপৰূপা টিভি। সংবাদ জগতৰ ভিৰৰ মাজতো একক সুকীয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপৰূপা টিভি আসামিজ নিউজ। সহস্ৰ দৰ্শকৰ আপোন হৈ উঠা অপৰূপা টিভি আসামিজ নিউজে এতিয়া দৰ্শকৰ মাজত এক নতুন আলোড়নৰ সৃষ্টি কৰিব গৈ আছে। দৰ্শকৰ অকুণ্ঠ সহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছো এক সেন্দুৰীয়া বাটেৰে। সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাঁইটীয়া বাটত আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম। সমাজত পিছপৰাজনৰ খবৰটো যাতে ৰাজ্য চৰকাৰ তথা দিল্লীৰ দৰবাৰত আমি লৈ যাব পাৰোঁ তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাঁইটীয়া যাত্ৰাত। অপৰূপা টিভি আসামিজ নিউজত অসমৰ উপৰিও সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুৰুত্বপূৰ্ণ বা বাতৰিবোৰ স্পষ্ট অসমীয়া ভাষাত সুন্দৰকৈ দেখিবলৈ আৰু শুনিবলৈ পাব। ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কাৰ্যসূচী দেখিবলৈ পাব। অপৰূপা টিভি আসামিজ নিউজ চেনেলটোত প্ৰচাৰৰ উপযোগী যিকোনো বা বাতৰি আপুনিও আমালৈ পঠিয়াই এজন সংবাদ সেই দায়িত্ব পালন কৰিব পাৰে। আমাৰ মোবাইল নম্বৰ 9085365562। এই চেনেলটো আপুনি মোবাইলত সদায় সকলোৰে আগতে পাবলৈ অপৰূপা টিভি আসামিজ নিউজৰ ফেচবুক পেজত গৈ লাইক আৰু ফলোয়িঙত ক্লিক কৰক। আৰু যদি ইউটিউবত চাব বিচাৰে তেন্তে অপৰূপা টিভি আসামিজ নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক। আপোনাৰ মৰমৰ এই চেনেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চেনেলটো শ্বেয়াৰ কৰি আমাক সহায় কৰক, লগতে আনকো চোৱাৰ সুবিধা দিয়ক। আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলোঁ। অপৰূপা টিভি আসামিজ নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালো। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅ'টো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন।